জুবিন গাৰ্গৰ 50 বছৰ 50টা বছৰত 50টা জনা নজনা কথা আজি আৰম্ভণিতে পাতিব খুজিছো বহু কথাই আপুনি জানেও অজানা হোৱা যায় আমাৰ প্ৰিয় শিল্পীও ঠিক তেনেকুৱাই কেতিয়াবা পাহৰি যায় কেতিয়াবা ট্ৰেক হলনি হৈ যায় কেতিয়াবা ট্ৰেকলৈ আহি যায় জীৱনো সাগে ঠিক এনেকুৱাই শিল্পীৰো আপোনাৰো আমাৰো মোৰো জুবিন বুলি কলে যিজন জুবিনৰ কথা মনলৈ আহে সেইজন জুবিনৰ বাহিৰেও বেলেগ এজন জুবিন আছে জুবিন গাৰ্গে নিজে নজনা বুলি ভাবা জুবিন গাৰ্গে জনো আছে আজি জুবিন গাৰ্গৰ 50 বছৰ আজি জুবিন গাৰ্গৰ 50 বছৰীয়া জন্মদিন জুবিন গাৰ্গৰ 50ত জুবিন গাৰ্গৰে 50টা কথা নম্বৰ 1 জুবিন গাৰ্গে 12বিধ বাদ্যযন্ত্ৰ বজাব জানে জুবিন এজন বাদ্যযন্ত্ৰীও নম্বৰ 2 জুবিন গাৰ্গৰ উপাধি গাৰ্গ আচলতে গুত্ৰহে জুবিনৰ স্কুলীয়া নাম জুবিন বৰঠাকুৰ নম্বৰ 3 অসমীয়াক বাদ দি অন্য 20টা ভাষা উপভাষাত কণ্ঠদান কৰিছে জুবিন গাৰ্গে নম্বৰ 4 শিল্পী জুবিনে এই পৰ্যন্ত অভিনয় কৰা চিনেমা 25খন নম্বৰ 5 ছবি পৰিচালক হিচাপে জুবিন গাৰ্গে 4খন ছবিৰ পৰিচালনা কৰিছে নম্বৰ 6 4খন ছবিৰ স্ক্ৰিপ্ট লিখিছে জুবিন গাৰ্গে আৰু 2খন এই পৰ্যন্ত লিখি আছে নম্বৰ 7 জুবিন গাৰ্গৰ ওলাইছে 3খন কবিতাৰ কিতাপ শব্দ অনুভূতি জুবিনৰ পদ্য 1 আৰু 2 নম্বৰ 8 ফ্ৰাম্মামনৰ দুটাদলত নাট পৰিচালনা কৰিছে জুবিন গাৰ্গে আবাহান থিয়েটাৰ আৰু বৃন্দাবন থিয়েটাৰ নম্বৰ 9 দেশৰ প্ৰসিদ্ধ সংগীতজ্ঞ জুবিন মেহতাৰ পৰা অনুপ্ৰাণিত হৈ ৰখা হৈছিল জুবিনৰ নাম নম্বৰ 10 জুবিন গাৰ্গৰ ছবি মিছন চাইনাৰ ব্যৱসায় হৈছিল 2 কোটি টকাৰ নম্বৰ 11 দিল্লীৰ মাল্টিপ্লেক্সত 3 সপ্তাহ ধৰি চলিছিল মিছন চাইনা ছবিখন নম্বৰ 12 1992 চনত প্ৰথম অডিঅ' এলবাম অনামিকাৰ শুভ মুক্তি নম্বৰ 13 জুবিন গাৰ্গে কণ্ঠদান কৰা অডিঅ' এলবাম চিডিৰ সংখ্যা 2500ৰ অধিক নম্বৰ 14 জুবিন গাৰ্গৰ গীতৰ সংখ্যা 20000ৰ অধিক অৱশ্যে এই সংখ্যাক লৈও বিতৰ্ক আছে নম্বৰ 15 জুবিন গাৰ্গে সংগীত পৰিচালনা কৰা ছবিৰ সংখ্যা 37খন নম্বৰ 16 2007 চনত জুবিন গাৰ্গে লাভ কৰিছিল ৰজত কমল বঁটা খাচী চুটি ছবি ইকুজ অফ চাইলেঞ্চত কৰা সংগীত পৰিচালনাৰ বাবে এই বঁটা নম্বৰ 17 কণ্ঠদান কৰা হিন্দী ছবিৰ সংখ্যা 20ৰো অধিক ছুপাৰহিট ইয়ালি দিল তুহি বঁটা নম্বৰ 18 সদ্য অনুষ্ঠিত চৰকাৰী চাকৰি পৰীক্ষাত প্ৰশ্ন আহিছিল জুবিন গাৰ্গৰ প্ৰথম এলবামখনৰ নাম কি অনামিকা নম্বৰ 19 1972 চনৰ 18 নৱেম্বৰত জুবিন গাৰ্গৰ জন্ম হৈছিল মেঘালয়ৰ টুৰাত নম্বৰ 20 বাংলা চিনেমা শুধু তুমিৰ বাবে 2005 চনত শ্ৰেষ্ঠ সংগীত বঁটা লাভ জুবিন গাৰ্গৰ নম্বৰ 21 জুবিন কলেজ ড্ৰপ আউট বিজ্ঞানৰ ছাত্ৰ জুবিনৰ শেষ কলেজ বি বৰুৱা স্নাতক সম্পূৰ্ণ নহ'ল নম্বৰ 22 1992 চনত অনুষ্ঠিত যুৱ মহোৎসৱত পাশ্চাত্য একক পৰিৱেশনত স্বৰ্ণ পদক অৰ্জন গুৱাহাটী বিশ্ববিদ্যালয়ত নম্বৰ 23 2006 চনৰ সঞ্জয় ঝা পৰিচালিত ষ্ট্ৰিংছ ছবিৰ সংগীত পৰিচালক জুবিন গাৰ্গ নম্বৰ 24 মুনীন বৰুৱাৰ হিয়া দিয়ানিয়া ছবিখনৰ জৰিয়তে সংগীত পৰিচালক হিচাপে আত্মপ্ৰকাশ নম্বৰ 25 মুনীন বৰুৱা পৰিচালিত 8খনৰ অধিক ছবিৰ সংগীত পৰিচালনা জুবিন গাৰ্গৰ নম্বৰ 26 জুবিন যতীন মুনীন আছিল অসমীয়া ছবিৰ ছুপাৰহিট ফৰ্মুলা নম্বৰ 27 যতীন বৰা পৰিচালিত অধিনায়ক ৰত্নাকৰৰ পিছত তৃতীয়খন ছবি ৰাঘৱৰ সংগীত জুবিন গাৰ্গৰ নম্বৰ 28 হিৰুদা অৰ্থাৎ হীৰেণ ভট্টাচাৰ্যৰ প্ৰায় আধা ডজন কবিতাত সুৰা ৰোপণ কৰিছে জুবিন গাৰ্গে আটাইকেইটা গীতেই ছুপাৰহিট নম্বৰ 29 অনামিকা এলবামৰ গানে কি আনে গীতটো আছিল হিৰুদাৰ কবিতা নম্বৰ 30 জুবিন গাৰ্গৰ সংগীতৰ কেৰিয়াৰ সলাই দিয়া 3টা এলবাম অনামিকা মায়া আশা নম্বৰ 31 জুবিন গাৰ্গৰ জনপ্ৰিয়তা খুবেই বেছি পশ্চিমবংগত প্ৰায় 10খন বাংলা ছবিৰ উপৰিও কেইবাশ বাংলা গীতত কণ্ঠদান জুবিনৰ নম্বৰ 32 গেংষ্টাৰ ছবিৰ ইয়ালি গীতটোত কণ্ঠদানৰ উপৰিও অভিনয় কৰিছে জুবিন গাৰ্গে নম্বৰ 33 জি টিভিৰ সাৰেগামা অনুষ্ঠানৰ বহুবাৰ অতিথি বিচাৰক জুবিন গাৰ্গ নম্বৰ 34 মন যায় দীনবন্ধুত কৰা অভিনয়ৰ বাবে উচ্চ প্ৰশংসিত জুবিন গাৰ্গ মন যায় ৰাষ্ট্ৰীয় পুৰস্কাৰপ্ৰাপ্ত ছবি নম্বৰ 35 জে বি কলেজত অধ্যয়ন কৰি থাকোঁতে জাপি লৈ কলেজলৈ গৈছিল জুবিন এয়া আমোদজনক কথা জুবিনৰ নম্বৰ 37 সংগীতৰ কেৰিয়াৰত জিতুল সোণোৱালৰ সৈতে কী বোৰ্ড সংগত কৰিছিল জুবিন গাৰ্গে নম্বৰ 37 দিনতকৈ নিশা কাম কৰি ভাল পোৱা জুবিনে নিশা 2 বজাতো প্লেবেক কৰিছিল হিন্দী ছবিৰ বাবে নম্বৰ 38 জুবিন গাৰ্গ এজন ফুটবলাৰ জুবিন গাৰ্গৰ চখ ৰন্ধা বঢ়াটো নম্বৰ 39 2013ত হিন্দী গীত বিতৰ্কত আলফাৰ পৰা ভাবুকি পাইছিল জুবিন গাৰ্গে নম্বৰ 40
আলফাৰ ভাবুকিৰ পিছত প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে দিছিল ব্যক্তিগত দেহৰক্ষী। নম্বৰ 41 2011 চনৰ ছেপ্টেম্বৰত অসম বন্ধৰ বিৰুদ্ধে এজাহাৰ দিছিল জুবিন গাৰ্গে, পিছত অৱশ্যে উঠাই লয়। নম্বৰ 42 2002 চনৰ 4 ফেব্ৰুৱাৰীত জুবিন গাৰ্গৰ ফেশ্বন ডিজাইনাৰ গৰিমা শইকীয়াৰ লগত বিবাহ। নম্বৰ 43 জুবিন গাৰ্গৰ পিতৃ কপিল বৰঠাকুৰ এজন কবি তথা অৱসৰপ্ৰাপ্ত মেজিষ্ট্ৰেট। নম্বৰ 44 জুবিন গাৰ্গৰ প্ৰথম সংগীতৰ গুৰু মাতৃ ইলি বৰঠাকুৰ। নম্বৰ 45 জুবিন গাৰ্গে তবলা শিকিছিল ৰবীন বেনাৰ্জীৰ পৰা, লোকসংগীত শিকিছিল ৰমণী ৰায়ৰ পৰা। নম্বৰ 46 জুবিন গাৰ্গ কলাগুৰু আৰ্টিষ্ট ফাউণ্ডেশ্যনৰ প্ৰতিষ্ঠাতা, ফাউণ্ডেশ্যনৰ জৰিয়তে সামাজিক কাম কাজ অব্যাহত আছে। নম্বৰ 47 জুবিন গাৰ্গৰ ভগ্নী দুগৰাকী জংকি বৰঠাকুৰ আৰু পালমী বৰঠাকুৰ। নম্বৰ 48 নতুন বছৰত জুবিন গাৰ্গৰ আহিবলগীয়া নতুন ছবি ৰাজনীতি আৰু ডক্টৰ বেজবৰুৱা 2। নম্বৰ 49 ছ'চিয়েল মিডিয়াত অসমৰ সৰ্বাধিক চাৰ্জ হোৱা শিল্পী জুবিন গাৰ্গ। নম্বৰ 50 জুবিন গাৰ্গৰ 50 বছৰীয়া জন্মদিন যোৰহাটত পতাৰ কাৰণ, জুবিনৰ মাতৃৰ ঘৰ যোৰহাটত। জুবিন গাৰ্গ ফেন ক্লাবৰ সদস্য সংখ্যা বৰ্তমান লক্ষাধিক। এই 50টা কথাৰ বাহিৰেও বহু কথা আপুনি হয়তো জানে, বহু কথা আপোনাৰ নখ দৰ্পণত। তথাপিও প্ৰিয় শিল্পীগৰাকীৰ জন্মদিনত এই 50টা কথাৰে 50 বছৰীয়া জন্মদিনত DY365 পৰিয়ালৰ ফালৰ পৰা শুভকামনা প্ৰিয় শিল্পীৰ প্ৰতি।